Cyber অপৰাধৰ পিছত এতিয়া হস্তম হৈ পৰিছে গুৱাহাটী মহানগৰ আৰক্ষী আৰু ইতিমধ্যে গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে এই সকল প্ৰবঞ্চক আহিছিল দিল্লীৰ পৰা গুৱাহাটী মহানগৰৰ বহুকেখন হোটেলত তেওঁলোকে বাহৰ পাতি আছিল আৰু হোটেলত বাহৰ পাতি তেওঁলোকে তেওঁলোকৰ টাৰ্গেটসমূহ লক্ষ্যসমূহ তেওঁলোকে তাতে স্থিৰ কৰি লৈছিল যে কোন লোকক কেনেদৰে প্ৰবঞ্চনাৰ জাল মিলিব লাগিব তাৰ এখন ব্লুপ্ৰিন্ট ৰচনা কৰিছিল এই প্ৰবঞ্চক চক্ৰটোৱে ইতিমধ্যে গুৱাহাটীৰ বিভিন্ন হোটেলত বাহৰ পতা এই 19টাকৈ প্ৰবঞ্চকক গুৱাহাটী মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ইয়াৰে 9টা প্ৰবঞ্চকক আটক কৰা হৈছে গুৱাহাটীৰ গ্ৰীণউড হোটেলৰ পৰা আৰু 13টা প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে পল্টন বজাৰৰ পৰা তেওঁলোকে গুৱাহাটী মহানগৰৰ এইসমূহ হোটেলত থাকি হোটেললৈ মাতি নি বহু সংখ্যক লোকক অৰ্থাৎ যিসকল কিছু পৰিমাণে ধনী মানুহ তেওঁলোকক টাৰ্গেট কৰি লৈছিল আৰু তেওঁলোকক মাতি আনি তেওঁলোকৰ প্ৰবঞ্চনাৰ জালত পেলাইছিল বিশেষকৈ ৰিচ কালচাৰ নামৰ এটা সংগঠনৰ জৰিয়তে তেওঁলোকে এই প্ৰবঞ্চনাৰ জাল মিলিছিল Rich culture নামৰ এটা এজেন্সিৰ জৰিয়তে তেওঁলোকে মিলিছিল এই প্ৰবঞ্চনাৰ জাল আৰু এগৰাকী চিকিৎসকৰ অভিযোগৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে এই প্ৰবঞ্চক চক্ৰটো এওঁলোকে গ্ৰুপ কৰি মানুহক টাৰ্গেট কৰি চিটিং কৰিবলৈ চাই আছে প্ৰবঞ্চনা কৰিবলৈ চাই আছে আৰু ইন্টাৰেষ্টিং তেওঁলোকৰ লগত ইকোনমি Phone book paise khay phone bilak teolka korpora kongra kori se kadeke ahil teolkor namo kar manu kini gute kini bahiro manu Delhi manu bahiro manu khomor manu nohoy. E teolkor haton iman bilak phone number gute ekhon bohit khomor manu phone number ase gute khay phone bilak nischoy koba source or teolke collect kori se gute ami bikhoyto nischoy todonto ami কৰি থাকিম এতিয়া আপুনি হটো জানি আচৰিত হ'ব যে কেনেদৰে প্ৰবঞ্চকৰ জালত পৰিল এই চিকিৎসকৰ লগতে এই সমূহ লোক গতিকে আসলতে তেওঁলোকে এটা এজেন্সি খুলিছিল ৰিচ কালচাৰ নামৰ এটা এজেন্সি আৰু এই এজেন্সিটোৰ জৰিয়তে তেওঁলোকে বিভিন্ন জনক ফোন কৰি প্ৰলোভন দিছিল কিছু সংখ্যক লোকক কৈছিল যে আমাৰ এটা অফাৰ আছে আপোনালোকে আমাৰ এইটো স্কিম লব পাৰে আৰু এই স্কিমৰ জৰিয়তে তেওঁলোকে বাহিৰলৈ ফুৰাবলৈ নিবলৈ তেওঁলোকে প্ৰবঞ্চনা মিলিছিল অৰ্থাৎ বহু লোকে বিচাৰে যে তেওঁলোকে বিদেশলৈ ফুৰিবলৈ যাব বা ৰাজ্য বাহিৰলৈ ফুৰিবলৈ যাব তেওঁলোকৰ কোনো লগ নাথাকে গতিকে এনে ধৰণৰ এই এজেন্সিটোৱে তেওঁলোকক এটা লগ লগাই দিছিল অৰ্থাৎ এটা দলৰ জৰিয়তে কিছু সংখ্যক লোক যদি বাহিৰলৈ ফুৰিবলৈ যাব বিচাৰে তেতিয়া হলে সেই দলটো তেওঁলোকক সামিল কৰাবলৈ তেওঁলোকে এই ব্লুপ্ৰিন্ট ৰচনা কৰিছিল আৰু তাৰ বিনিময়ত তেওঁলোকে বহু টকা খৰকাইছিল তেওঁলোকে টাৰ্গেট কৰি লৈছিল গুৱাহাটী মহানগৰীৰ ধনী ব্যক্তিসকলক বিশেষকৈ মেট্ৰ হাস্পতালৰ ব্ৰজেশ কুমাৰ নামৰ আন এগৰাকী ব্যক্তিও কিন্তু এই প্ৰবঞ্চনাৰ জালত পৰিছিল অৰ্থাৎ তেওঁলোকে প্ৰলোভন দিছিল তেওঁলোকে টকাৰ প্ৰলোভন দিছিল গাড়ীৰ প্ৰলোভন দিছিল সমান্তৰালভাৱে বাহিৰলৈ ফুৰাবলৈ নিয়াৰ প্ৰলোভন দিছিল এই প্ৰবঞ্চক চক্ৰটোৱে আৰু ইতিমধ্যে মহানগৰ আৰক্ষীৰ জালত পৰিছে এই প্ৰবঞ্চক চক্ৰটোৰ 19টাকৈ প্ৰবঞ্চক আৰু ইতিমধ্যে বশিষ্ঠৰ গ্ৰীণউড হোটেলৰ পৰা প্ৰবঞ্চক চক্ৰটোৰ গ্ৰেপ্তাৰ কৰা হৈছে 7জনক ফিৰোজ মালিক নিজ সাৰ্থক প্ৰহ্লাদ সিং আৰু এগৰাকী যুৱতী অৰ্থাৎ যুৱতীও আছে চক্ৰটোত প্ৰদীপ কুমাৰ শৱাজ আলম সালিৰ আলী নিৰ্মল মিশ্ৰ একেটা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী মহানগৰীৰ বশিষ্ঠৰ গ্ৰীণউড হোটেলৰ পৰা আৰু আন কেইটামানক গ্ৰেপ্তাৰ কৰা হৈছে পল্টন বজাৰৰ পৰা আৰু এনেদৰে বিভিন্ন লোকক হলিডেজ পেকেজৰ নামত প্ৰবঞ্চনাৰে বহু সংখ্যক লোকৰ পৰা লাখ লাখ টকা লুটিছিল আৰু আত্মসাৎ কৰিছিল আৰু বহু কেজনে ইতিমধ্যে পলায়ন কৰিছিল যদিও ইতিমধ্যে গুৱাহাটী মহানগৰীৰ বিভিন্ন হোটেলত বাহৰ পাতি থকা এই 19টাকৈ প্ৰবঞ্চক ইতিমধ্যে পৰিছে মহানগৰ আৰক্ষীৰ জালত